এইবিলাকৰ পৰা বাঁচাৰ একমাত্ৰ এটাই কাৰণ যে গছ। পৰৱৰ্তী খবৰ, যোগী গোপাৰ কাবাইটাৰীত মাদ্ৰাছাত আৰক্ষীৰ অভিযান। মাৰ্কজৰ মা আৰিফ কুৰিয়ানা মাদ্ৰাছাত আৰক্ষীয়ে চলালে অভিযান। গোৱালপাৰা আৰক্ষীক গ্ৰেপ্তাৰ কৰা মুফতি হাফিজুৰ ৰহমানৰ মাদ্ৰাছা আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত আৰক্ষীয়ে চলাইছে এই অভিযান। বঙাইগাঁও আৰু গোৱালপাৰা আৰক্ষীৰ যৌথ অভিযান। মাদ্ৰাছাখনৰ পৰা উদ্ধাৰ কৰা হৈছে জেহাদ সম্পৰ্কীয় বহু বিস্ফোৰক নথি পত্ৰ, বাংলা ভাষাত লিপিবদ্ধ কৰা এবিটিৰ এখন প্ৰচাৰ পত্ৰিকা আৰু এটা লগো উদ্ধাৰ কৰে আৰক্ষীয়ে। জেহাদী হাফিজ ৰহমানক লগত লৈ আৰক্ষীয়ে চলাই এই অভিযান। কিছুদিন পূৰ্বে গ্ৰেপ্তাৰ কৰা হৈছিল হাফিজ ৰহমানক। জেহাদীৰ কাৰ্যকলাপৰ আন কেতবোৰ বিস্ফোৰক তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে এই মাদ্ৰাছাখনত আৰক্ষীয়ে চলাইছে অভিযান। মাৰ্কজৰ মা আৰিফ কুৰিয়ানা মাদ্ৰাছাত আৰক্ষীয়ে চলাই অভিযান। গোৱালপাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মুফতি হাফিজুৰ ৰহমানৰ মাদ্ৰাছা আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত আৰক্ষীয়ে চলাইছে এই অভিযান। আমি পুনৰ জনাইছো, বঙাইগাঁও আৰু গোৱালপাৰা আৰক্ষীৰ যৌথ অভিযানত কেতবোৰ বিস্ফোৰক তথ্য ইতিমধ্যে উদ্ঘাটন কৰা হৈছে। মাদ্ৰাছাখনৰ পৰা উদ্ধাৰ কৰা হৈছে জেহাদ সম্পৰ্কীয় নথি পত্ৰ, বাংলা ভাষাত লিপিবদ্ধ কৰা এবিটিৰ এখন প্ৰচাৰ পত্ৰিকা আৰু এটা লগো উদ্ধাৰ কৰে আৰক্ষীয়ে। জেহাদী হাফিজ ৰহমানক লগত লৈ আৰক্ষীয়ে চলাইছিল এই অভিযান। কিছুদিন পূৰ্বে গ্ৰেপ্তাৰ কৰা হৈছিল হাফিজ ৰহমানক। ইতিমধ্যে গোৱালপাৰাৰ পৰা চাৰিটাকৈ জেহাদীক গ্ৰেপ্তাৰ কৰা হৈছে যোৱা সপ্তাহত। আৰু গোৱালপাৰাৰ মডিউল উৎখাত কৰিবলৈ আৰক্ষীয়ে অভিযান তীব্ৰতৰ কৰি তুলিছে আৰু তেনে সময়তে এই মাদ্ৰাছাখনত অভিযান চলোৱা হৈছে। অভিযানকালত কেতবোৰ আপত্তিজনক নথি পত্ৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আমি দেখুৱাইছো, টিভি স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এই আপত্তিজনক নথি পত্ৰ। এবিটিৰ লগো উদ্ধাৰ কৰা হৈছে, এবিটিৰ প্ৰচাৰ পত্ৰিকা উদ্ধাৰ কৰা হৈছে। আমি কিবা অলপ ইনক্ৰিমিনেটিং ডকুমেণ্টছ পাইছোঁ, বঙাইগাঁও পুলিচৰ সহায়ত কৰা হৈছিলে আৰু বাকীখিনি আমাৰ পাছত জনোৱা হ'ব। নাই, সেইটো আমাৰ নহয়, আমি অকল হেৰি লোটোহে, আমি কেছৰ সংক্ৰান্ততহে আহিছিলোঁ এটা চাৰ্জ। নাই, সেইটো বঙাইগাঁও পুলিচৰ, সেইটো মই ক'ম। আৰু এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো আমাৰ বঙাইগাঁৱৰ সাংবাদিক উপানন্দ শৰ্মাৰ লগতে। আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সাংবাদিক অৰূপ নাথ। অৰূপ, আপোনাৰ কাষলৈ প্ৰথমে আহিছো। আৰক্ষীৰ বৃহৎ অভিযান, মাদ্ৰাছাত অভিযান চলোৱা হৈছে আৰু এই অভিযানৰ সময়ত কেতবোৰ আপত্তিজনক নথি পত্ৰ আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। বৰ্তমান অভিযান আৰু কেনেকুৱাকৈ চলোৱা হ'ব, এই সন্দৰ্ভত কি খবৰ আছে আপোনাৰ হাতত? হয়, যেনটো দেখিবলৈ পোৱা গৈছিলোঁ, যোৱাটো সপ্তাহত এজন এজনকৈ চাৰিটাকৈ জেহাদী আৰক্ষী জালত পৰিছিলে আৰু তাৰে দুগৰাকী ইমাম আছিলে, এগৰাকী মাদ্ৰাছাৰ শিক্ষক আৰু এগৰাকী ব্যৱসায়ী আছিলে। আৰু যিগৰাকী মাদ্ৰাছাৰ শিক্ষক আছিলে আৰু সেই মাদ্ৰাছাৰ শিক্ষকগৰাকীক লৈ যোৱাকালি বঙাইগাঁও জিলাৰ যোগীঘোপাৰ যি কাবাইটাৰী অঞ্চল আছে তাতে অভিযান চলিছিলে। আৰু এইখিনিতে মই ক'ব বিচাৰিম, জয়ন্ত মাৰ্কাজুল মুৰিফ কুৰিয়ানা মাদ্ৰাছাত এই অভিযান চলোৱা হৈছিলে আৰু তাতে ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে আনচাৰুল্লাহ বাংলা টীমৰ এখন প্ৰচাৰ পত্ৰিকাৰ লগতে এটা সন্দেহজনক লগো উদ্ধাৰ কৰিছে আৰু যিটো লগো আচলতে আল কায়দা অৰ্থাৎ আকিছৰ হ'ব পাৰে বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে। যদি সেয়াই হয় কিন্তু এয়া ভয়ংকৰ খবৰ বুলি ক'ব লাগিব, কাৰণ এইখিনি সময়ত আচলতে কিমান বিয়পাবৰ কাৰণে সক্ষম হৈছে আল কায়দা আৰু এবিটিয়ে, এইটো কথা ভাবিলে আচলতে সঁচাকৈ এক ভয়ংকৰ খবৰ বুলি ক'ব লাগিব। আৰু জয়ন্ত, এইখিনিতে এটা কথা মই উল্লেখ কৰিব বিচাৰিম, এক সূত্ৰত তথ্য প্ৰকাশ পাইছে আৰু সেই তথ্য আমাৰ হাতত আহি পৰিছে আৰু সেই তথ্য অনুসৰি এটা কথা ক'ব বিচাৰিম, এই যে জেহাদৰ প্ৰতি আকৃষ্ট কৰাৰ কাৰণে আচলতে বাংলাদেশ আৰু পশ্চিমবংগৰ একাংশ জেহাদীয়ে পেন ড্ৰাইভ ব্যৱহাৰ কৰে, কিছু ভিডিঅ' ব্যৱহাৰ কৰে আৰু সেই ভিডিঅ'সমূহ আচলতে এইসকল লোকক দেখুওৱা হয় বা যিসকল আকৃষ্ট হয় সেইসকল লোকক দেখুওৱা হয়, য'ত আচলতে ভাৰত বিৰোধী কিছুমান ভাষণ থাকে আৰু ভাৰত বিৰোধী কাৰ্যকলাপ কেনেধৰণে কৰিব লাগে বা কি ধৰণে কৰিব পাৰি তেনেকুৱা ধৰণৰ কিছু ভিডিঅ' থাকে আৰু ভাষণ তেনেকুৱা থাকে আৰু সেই ভাষণ আৰু ভিডিঅ'সমূহ দেখুৱাই আচলতে এইহত এওঁলোকৰ মাইণ্ডবোৰ ডাইভাৰ্ট কৰা হয় আৰু এনেকুৱা ধৰণৰ জেহাদৰ প্ৰতি আকৃষ্ট কৰাৰ কাৰণে তেখেতসকলে চেষ্টা কৰিছে। আৰু অতি উল্লেখযোগ্য কথাটো হ'ল যে এই তথ্য আমাৰ নিউজ এইটিনৰ হাতত এক্সক্লুচিভ পৰিছে আৰু পৰৱৰ্তী সময়ত আমি সেই বিষয়ে আমি আপোনালোকক জনাম। কিন্তু এই মুহূৰ্তত এটা ডাঙৰ খবৰ, আচলতে গোৱালপাৰা আৰক্ষীয়ে এতিয়া অভিযান অব্যাহত ৰাখিছে, সেয়া থমকি ৰোৱা নাই, পৰৱৰ্তী সময়ত আচলতে লক্ষণীয় হ'ব আৰক্ষীয়ে কি কি উদ্ধাৰ কৰে বা কোন আৰু আচলতে আৰক্ষী জালত পৰে সেয়া পৰৱৰ্তী সময়ত নিশ্চয় লক্ষণীয় হ'ব। সেই অৰূপ, আপুনি সংযুক্ত হৈ থাকক, এইবাৰ উপানন্দ সংযুক্ত হৈছো আপোনাৰ সৈতে। অভিযান সন্দৰ্ভত ইতিমধ্যে ৰূপে জনাইছে বৰ্তমানেও এই অভিযান চলি আছে, এই মাদ্ৰাছাখনৰ বিৰুদ্ধে আৰু কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব পাৰে উপানন্দ? কাৰণ যদি আমি চাওঁ, মৰিগাঁৱৰ মৈৰাবাৰীৰ এখন মাদ্ৰাছাত উচ্ছেদ চলোৱা হৈছে, বৰপেটাত শেহতীয়াকৈ মাদ্ৰাছা উচ্ছেদ চলোৱা হৈছে আৰু এই বিতৰ্কিত মাদ্ৰাছা পুনৰ চৰ্চা লাভ কৰিছে এই মাদ্ৰাছাখনে, য'ৰ পৰা কেতবোৰ আপত্তিজনক নথি পত্ৰ ইতিমধ্যে এই অভিযানত আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে।
হয় জয়ন্ত, যিখন মাদ্রাসাত কালি নিশাৰ ভাগত অভিযান চলিলে, গোৱালপাৰা আৰু বঙাইগাঁও আৰক্ষীয়ে যৌথভাৱে অভিযান চলালে, ইতিমধ্যে প্ৰশাসনে তাতে সেই মাদ্রাসাখন খালি কৰাৰ এক জাননী জাৰি কৰিছে, আৰু যাৰ কাৰণে মাদ্রাসা কর্তৃপক্ষই তেওঁলোকৰ যি সমূহ আসবাব পত্ৰ আছে সেইখিনি তেওঁলোকে ভাঙি ছিঙি লৈ যোৱা পৰিলক্ষিত হৈছে, আৰু ইতিমধ্যে নিশাৰ ভাগতে জিলা প্ৰশাসনে 205 গৰাকী যি শিক্ষাৰ্থী আছিলে তেওঁলোকক প্ৰশাসনৰ পৰা যোগান ধৰা বাহনৰ জৰিয়তে তেওঁলোকক নিজ ঘৰলৈ উভতাই পঠিওৱা হয়, আৰু এতিয়া হল অভিযানৰ সময়ত যিখিনি নথিপত্ৰ উদ্ধাৰ কৰিছে সেইখিনি কথা যদি চাবলৈ যাওঁ তেতিয়াহলে তাতে উৰ্দু আৰু বঙালী ভাষাত কিছু লিখা লিফলেট পুস্তিকা উদ্ধাৰ হৈছে, আৰু আটাইতকৈ ডাঙৰ কথা হল তাতে আনচাৰুল বাংলা টীমৰ হৈ প্ৰচাৰ চলোৱা কিছু লিফলেট উদ্ধাৰ হৈছে, আৰু তাতে কেনেধৰণে আচলতে মুজাহিদিনে কেনেধৰণে জেহাদৰ নামত কি ধৰণৰ কাৰ্যকলাপ কৰিব সেইসমূহ স্পষ্টভাৱে লিখা আছে, কোনোবা ঠাই দিব লাগিব মুজাহিদিনক, বা চিকিৎসাৰ ব্যৱস্থা কৰিব লাগিব, বা জেহাদত যি যি প্ৰয়োজনীয় তাতে তেওঁলোকে সেইসমূহ আচলতে তথ্য সন্নিৱিষ্ট কৰা পৰিলক্ষিত হৈছে, আৰু সেইসমূহ আচলতে যিসমূহ জেহাদৰ লগত জড়িত তেওঁলোকে সেইখিনি কৰিব লাগিব, আৰু সেই লিফলেটত স্পষ্ট ভাষাত বিভিন্ন নিৰ্দেশ থকা তাতে আমি দেখিবলৈ পাইছো, বঙালী ভাষাত বিশেষকৈ লিখা আমি দেখিবলৈ পাইছো যে জেহাদ মুজাহিদিনসকলে আচলতে জেহাদ যিসকলে জড়িত তেওঁলোকক আচলতে কিদৰে সহায় কৰিব লাগিব সেই কথা কিন্তু তাতে স্পষ্টভাৱে লিখা আমি দেখিবলৈ পাইছো জয়ন্ত। এতিয়া উপানন্দ, কথা হল এই মাদ্ৰাছাখন কেতিয়া স্থাপন কৰা হৈছিল আৰু কিমান দিনৰ পৰা এনেকুৱা ধৰণৰ কাৰ্যকলাপ চলাই থকা হৈছিল, এই মাদ্ৰাছাখনত কিমান শিক্ষাৰ্থী, এই শিক্ষাৰ্থীসকলকো সোধা পোছা কৰা হব নেকি, এই মুহূৰ্তত তেনেকুৱা তথ্য আছে আপোনাৰ হাতত উপানন্দ? আমি যিমানটো জানিব পাৰিছো দীৰ্ঘদিন ধৰি মাদ্ৰাছাখন তাতে আছে, কিন্তু শেহতীয়াভাৱে এইজন জেহাদী পিছত 25 আগষ্টত এইজন জেহাদী ধৰা পৰে, আৰু তেওঁক ধাৰাবাহিকভাৱে জেৰা চলোৱা হৈছিলে যদিও প্ৰথম অৱস্থাত তেওঁ স্বীকাৰোক্তি দিয়া নাছিলে, কিন্তু শেহতীয়াভাৱে যি স্বীকাৰোক্তি দিছিলে আৰু সেই ভিত্তিত কালি মাদ্ৰাছাখনত অভিযান চলোৱা হ'ল, আৰু কেণ্টিনৰ ভিতৰত লুকাই থোৱা অৱস্থাত সেইখিনি লিফলেট পুস্তিকা আদি উদ্ধাৰ হল, আৰু ইয়াৰ পিছত প্ৰশাসনে কিন্তু কঠোৰ হোৱা পৰিলক্ষিত হৈছে, ইতিমধ্যে জাননী জাৰি কৰিছে এই মাদ্ৰাছা কৰ্তৃপক্ষক আৰু ছাত্ৰ ছাত্ৰী যিসকল শিক্ষাৰ্থী আছে তেওঁলোকক কিন্তু ঘৰলৈ পঠিয়াই দিয়া হৈছে, গতিকে এই মুহূৰ্তত প্ৰশাসনে হয়তো প্ৰথম অৱস্থাত মাদ্ৰাছাখনৰ উচ্ছেদ অভিযান চলাব, তাৰপিছত হয়তো বাকীসকল যিসকল শিক্ষক থাকিব বা শিক্ষাৰ্থী থাকিব তেওঁলোককো হয়তো তদন্তৰ আওতাত আনাৰ পূৰ্ণ সম্ভাৱনা আছে জয়ন্ত। নিশ্চয় পূৰ্ণ সম্ভাৱনা আছে অনাগত সময়ত, আৰু এই কি কি পদক্ষেপ গ্ৰহণ কৰে আৰক্ষী প্ৰশাসনে সেয়া লক্ষণীয় হ'ব। অৰূপ, পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। ইতিমধ্যে ডিজিপি ভাস্কৰ জ্যোতি মহন্তই জেৰা চলাইছে এই কুখ্যাত জেহাদীক, দুধনৈ থানাত ৰখা হৈছিল, আৰু শেহতীয়াকৈ যি 4টাকৈ কুখ্যাত জেহাদী জালত পৰিছে, 2018 চনতে আল কায়দাত যোগদান কৰিছিল, আল কায়দা ইণ্ডিয়ান ছাব কণ্টিনেণ্টত যোগদান কৰিছিল, ABTৰ সদস্য, আৰু এই 4টা জেহাদীৰ সন্দৰ্ভত এনে তথ্য ইতিমধ্যে লাভ কৰা হৈছে, গতিকে এই মডিউলটোত আৰু কিমান থাকিব পাৰে এই সন্দৰ্ভত নিশ্চয় আৰক্ষীয়ে তথ্য লাভ কৰিছে, অভিযান পুনৰ তীব্ৰতৰ হ'ব জেহাদীৰ বিৰুদ্ধে গোৱালপাৰা বা বঙাইগাঁও অঞ্চলত। নিশ্চয়কৈ জয়ন্ত, আৰক্ষীয়ে সেই তথ্য ইতিমধ্যে লাভ কৰিছে, আৰু অকল আৰক্ষীয়ে নহয় আচলতে দেশৰ কেইবাটাও ছিকিউৰিটি এজেঞ্চি এই ধৰণৰ যি জেৰা সেয়া চলোৱা আমি দেখিবলৈ পাইছিলোঁ, আৰু NIA MIA SIB সকলোৱে আচলতে ধাৰাবাহিক জেৰা চলাইছিলে, আৰু এতিয়াও এই 4গৰাকী জেহাদী এতিয়াও দুধনৈ থানাৰ লকআপতে ৰখা হৈছে, আৰু দিনে লিখাই আৰক্ষীয়ে জেৰা চলাই আছে, গতিকে প্ৰথম অৱস্থাত যিবোৰ তথ্য আচলতে পোহৰলৈ অহা নাছিলে বা স্বীকাৰোক্তি দিয়া নাছিলে শেহতীয়াভাৱে লাহে লাহে আচলতে সেই কথাবোৰ বাহিৰলৈ ওলাই আহিছে, আৰু যোৱাকালিৰ কথাটোৱে আমি ক'ব পাৰোঁ, কাৰণ পূৰ্বতে 25 আগষ্টত গ্ৰেপ্তাৰ কৰা এই জেহাদীটো আচলতে কিহৰ কাৰণে কোৱা নাছিলে, পিছলৈ আচলতে কোৱা হ'ল, কিন্তু আদালতত তেখেতসকলক হাজিৰ কৰা পুনৰ আৰক্ষী জিম্মালৈ লয়, আৰু তেনেধৰণে যি জেৰা সেইসমূহ চলি আছে, আৰু অনাগত যি সময়ত আছে আচলতে আমি সেয়া ক'ব পাৰোঁ নিশ্চিতভাৱে, আৰু যথেষ্ট সংখ্যক লোক আচলতে গ্ৰেপ্তাৰ হ'ব পাৰে, আৰু একাংশ লোক আচলতে পলাই থকা বুলিও আমি খবৰ লাভ কৰিছোঁ, কিন্তু সেইসকলৰ তথ্য বা ঠিকনা আমাক এতিয়ালৈকে জানিব দিয়া নাই আৰক্ষীয়ে, কিন্তু আৰক্ষীৰ যি তদন্ত, আৰক্ষীৰ যি অভিযান সেয়া কিন্তু শান্ত হোৱা নাই, আৰক্ষীয়ে অভিযান চলাই আছে, যি যি নতুন তথ্য আচলতে এই 4 জেহাদীৰ পৰা আৰক্ষীয়ে লাভ কৰিছে। অৰূপ, এই মাৰ্কাজুৰ এইখন কুৰিয়ানা এইখন মাদ্ৰাছা সন্দৰ্ভত স্থানীয় লোকসকলে কিবা মন্তব্য প্ৰকাশ কৰিছে? হয়, সেই তথ্য আমি জয়ন্ত এতিয়ালৈকে লাভ পোৱা নাই, কাৰণ এই মাদ্ৰাছাখন আছে বঙাইগাঁও জিলাৰ যোগীঘোপা কাবাইতাৰী অঞ্চলত, আৰু ইতিমধ্যে মই সতীৰ্থ উপানন্দই সেই কথা উল্লেখ কৰিছে যে তাত
যে আৰক্ষী প্ৰশাসনৰ লোক মোতায়েন কৰা হৈছে। আৰু এটা কথা উল্লেখনীয় কথা মই আপোনাক জনাব বিচাৰিম, জয়ন্ত, যোৱাকালি যিখন মাদ্ৰাছাত অভিযান চলোৱা হৈছিল আৰু মাদ্ৰাছাৰ সন্মুখতে এইগৰাকী মুফতি হাফিজুৰ ৰহমানৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠান আছিলে আৰু সেই ব্যৱসায়িক প্ৰতিষ্ঠানখনতো অভিযান চলোৱা হৈছিলে আৰু যেতিয়া এই অভিযান সময়ত দুয়োটা স্থানতে অভিযান চলাইছিলে আৰু য'ত ইতিমধ্যে আমাৰ সতীৰ্থই উল্লেখ কৰিছে উপানন্দে যে যে উৰ্দু ভাষাত লিখি থকা এটা লগ' যিটো সন্দেহজনকভাৱে আল কায়দাৰ লগ' বুলি সন্দেহ কৰা হৈছে বা আনচাৰুল্লাহ বাংলা টীমৰ এখন প্ৰচাৰ পত্ৰিকা উদ্ধাৰ কৰিছে, গতিকে মাদ্ৰাছা আৰু ব্যৱসায়িক প্ৰতিষ্ঠানখনত অভিযান চলাইছিল সেয়া তেতিয়ালৈ, কিন্তু হয়তো যিহেতু আৰক্ষীৰ জিম্মাত এতিয়া সেই জেহাদীটো আছে গতিকে পৰৱৰ্তী সময়ত নিশ্চয়কৈ আৰু স্বীকাৰোক্তি কৰিব পাৰে ক'ত কেনেকুৱা ধৰণৰ সামগ্ৰী লুকাই ৰাখিছে বা ক'ত কি সামগ্ৰী আছে তেনেকুৱা ধৰণৰ স্বীকাৰোক্তি হ'ব পাৰে। গতিকে আমি দৃষ্টি ৰাখিম যে এই সমগ্ৰ যি তদন্ত আৰক্ষীয়ে চলাইছে সেয়া দৃষ্টি ৰাখিম, ইতিমধ্যে ৰাখি আছো আৰু যি তথ্য আমি লাভ কৰোঁ আমাৰ নিউজ 18ৰ জৰিয়তে দৰ্শকসকলক জনাই যাম। নিশ্চয় ধন্যবাদ অৰূপ, ধন্যবাদ জনাইছো, উপানন্দ আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছো। আৰু দুয়োগৰাকী সাংবাদিকে গোৱালপাৰা আৰু বঙাইগাঁৱৰ পৰা এইখিনি তথ্য আমাক জনাইছে এই মুহূৰ্তত। আৰু বহু বিস্ফোৰক তথা ন ন তথ্য আৰক্ষীয়ে ইতিমধ্যে উদ্ঘাটন কৰিছে, এইখিনি তথ্য সংবাদ মাধ্যমৰ আগত আৰক্ষীয়ে প্ৰকাশ কৰিছে যদিও তদন্তৰ খাতিৰত আন কেতবোৰ তথ্য এতিয়াও প্ৰকাশ কৰা নাই। মুঠৰ ওপৰত জোৰদাৰ অভিযান, জোৰদাৰ তদন্ত চলাই আছে, জেহাদীক ঘাটি উৎখাত কৰিবলৈ তৎপৰ হৈছে অসম আৰক্ষী আৰু বিশেষকৈ গোৱালপাৰাৰ পৰা যিহেতু চাৰিটাকৈ জেহাদীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু এই জেহাদীক গ্ৰেপ্তাৰ কৰা বা স্বীকাৰোক্তিৰ পম খেদি এনেকুৱা ধৰণৰ অভিযান চলাই থকা হৈছে। আমাৰ সাংবাদিক উপানন্দৰ জনোৱা অনুসৰি এই বিতৰ্কিত জেহাদীখনতো হয়তো উচ্ছেদ অভিযান চলাব আৰক্ষী প্ৰশাসনে।